Hi viewers, welcome to my channel Learn from Neha. আশা কৰোঁ সকলোৱে ভালে আছা। আজি মই মোৰ প্ৰথম ভিডিঅ' বনাবলৈ গৈ আছোঁ। আগতে যেহেতু কৈছোঁ মই মোৰ ভিডিঅ'খিনি বেছিক গ্ৰামাৰৰ ওপৰত বনাম, সেইকাৰণে আজি প্ৰথম ভিডিঅ'ত মই অক্সিলাৰী ভাৰ্বৰ বিষয়ে আলোচনা কৰিম আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ স্কিপ নকৰাকৈ চাই থাকিব, কাৰণ স্কিপ কৰিলে বহুতখিনি নাপাব। তো আজিৰ টপিক হ'ল অক্সিলাৰী ভাৰ্ব, যিটো অক্সিলাৰী ভাৰ্ব আমি গ্ৰামাৰৰ মূল টেন্স শিকোঁতে লাগিব, ভইচ চেঞ্জ শিকোঁতে লাগিব, নেৰেশ্যন শিকোঁতে লাগিব, ইনফেক্ট বাকী চেণ্টেঞ্চ বনাওঁতে লাগিব। আৰু এইখিনি তো অক্সিলাৰী ভাৰ্ব নাইবা হেল্পিং ভাৰ্ব, তাক অসমীয়াত সহায়কাৰী ক্ৰিয়া বুলি কোৱা হয়। আৰু এই অক্সিলাৰী ভাৰ্ব বা সহায়কাৰী ক্ৰিয়া 24টা আছে। টেন্স শিকোঁতে লাগিব, ভইচ চেঞ্জ শিকোঁতে লাগিব। তো ওই 24টা অক্সিলাৰী ভাৰ্ব মনত ৰখাটো বহুত প্ৰয়োজন। তো সকলোৱে এইটো মনত ৰাখিব লাগিব। তো অক্সিলাৰী ভাৰ্ব 24টা হ'ল এম, is, are, was, were, have, has, had, can, could, shall, should, will, would, may, might, must, do, does, did, ought, need, dare and used. তো আমাৰ নেক্সট টপিক হ'ল পাৰ্টস অফ স্পিচ। পাৰ্টস অফ স্পিচ 8টা। পাৰ্টস অফ স্পিচখিনিও পঢ়িব লাগিব, এইখিনিও গ্ৰামাৰৰ বাবে প্ৰয়োজন হয়। তো পাৰ্টস অফ স্পিচৰ 8টাৰ ভিতৰত নম্বৰ 1 হ'ল নাউন, নম্বৰ 2 প্ৰনাউন্স, নম্বৰ 3 এডজেক্টিভ, নম্বৰ 4 ভাৰ্বছ, নম্বৰ 5 এডভাৰ্বছ, প্ৰিপজিশ্যনছ, কনজাংশ্যনছ এণ্ড ইণ্টাৰজেকশ্যনছ। তো নাউন, যিকোনো নাম বুজোৱা শব্দকেই নাউন বোলে। নাম বুজোৱা মানে হ'ল যেনেকুৱা এই পেনটো আছে, মাৰ্কাৰ আছে বা পেন আছে, এইটো এটা নাউন হয়। মোৰ নিজৰ নাম আছে, মোৰ নামটো এটা নাউন হয়। আপোনালোকৰ নাম আছে, আপোনালোকৰ নামটো এটা নাউন হয়। আপুনি বহি থকা চেয়াৰখনো এটা নাউন হয়। প্ৰত্যেকটো নাম বুজোৱা মানে নাম বুজালেই নাউন হয় হা। তো ইয়াতে চব নাউন, যিকোনো নাম বুজোৱা বস্তু বা শব্দকে নাউন বোলে। ফৰ এক্সাম্পল পেন, বুক, ৰাজু, স্কাই, ৰিভাৰ এটচেট্ৰা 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 আৰু বহুত আছে। এই সকলোবোৰকে নাউন বুলি কোৱা হয়। দ্বিতীয়ত প্ৰনাউন মানে হ'ল সৰ্বনাম, মানুহৰ নামৰ সলনি ব্যৱহাৰ কৰা পদ। ধৰি লওক মানুহৰ মানে কিবা এটা ৰচনা লিখিব দিছে কোনোবা এজন মানুহৰ ওপৰত, প্ৰত্যেকবাৰ মানুহজনৰ নাম ধৰি কোৱাটোতো সম্ভৱ নহয়। সেইকাৰণে প্ৰথম লাইনত নাম ধৰি পিছৰ লাইনত নামৰ সলনি ল'ৰা হ'লে তেওঁ আৰু ছোৱালী হ'লে তাই, তেনেকুৱা আৰু বহুতৰ ক্ষেত্ৰত বিভিন্ন প্ৰনাউন আছে। সেইবোৰ প্ৰনাউন হ'ল সৰ্বনাম, অসমীয়াতকৈ সৰ্বনাম, ইংলিছতকৈ প্ৰনাউন, অসমীয়াতকৈ সৰ্বনাম মানে মানুহৰ নামৰ সলনি ব্যৱহাৰ কৰা পদ। মানুহৰ নাম বাৰে বাৰে ধৰিব নোৱাৰি, তাৰ কাৰণে যিবোৰ তাৰ সলনি ব্যৱহাৰ কৰা পদখিনি হ'ল প্ৰনাউন, যেনেকুৱা হি, শ্বি, ইট। তৃতীয়ত এডজেক্টিভ মানে হ'ল বিশেষণ, মানুহৰ যিকোনো মানুহ বা বস্তুৰ দোষ নাইবা গুণক বুজায়। দোষ নাইবা গুণক বুজোৱা শব্দবোৰকে এডজেক্টিভ বুলি কোৱা হয়। যেনে এডজেক্টিভ হ'ল গুড মানে ভাল, বেড মানে বেয়া, বিগ মানে ডাঙৰ, স্মল মানে সৰু, কাইণ্ড মানে মৰমীয়াল, থিক মানে পাতল, কুইক মানে সোনকালে। তো এইখিনি শব্দ যিকোনো এটা বস্তুৰ মানে গুণাগুণ বুজাইছে নাইবা দোষক বুজাইছে। ভাৰ্বছ মানে হ'ল ক্ৰিয়া, যিকোনো কাম মানুহৰ দ্বাৰা যিকোনো হোৱা কামক বুজায়। যেনেকুৱা মানুহে খায়, শুৱে, পিন্ধে। তো এইখিনি কামক কি বুলি কোৱা হয়? ভাৰ্ব বুলি কোৱা হয়। ভাৰ্বক আমি 3টা ভাগত ভাগ কৰিব পাৰি। ভাৰ্বৰ যিখিনি ভাগ আছে, ফৰ্মছ আছে, সেইখিনিক প্ৰেজেণ্ট, পাষ্ট এণ্ড পাষ্ট পাৰ্টিচিপল ফৰ্মত ভাগ কৰা হয়। তো সেইবোৰক প্ৰেজেণ্টক ভাৰ্ব 1 বুলি কোৱা হয়, পাষ্টক ভাৰ্ব 2 বুলি কোৱা হয়, পাষ্ট পাৰ্টিচিপলক ভাৰ্ব 3 বুলিও কোৱা হয়। তো যেনেকুৱা গো মানে হ'ল যোৱা, গো ভাৰ্বৰ পাষ্ট ফৰ্ম হ'ল ৱেণ্ট আৰু পাষ্ট পাৰ্টিচিপল ফৰ্ম হ'ল গন। ইট মানে হ'ল খোৱা, ইট, এট, ইটেন। স্পিক মানে হ'ল কোৱা, স্পকেন, V2 আৰু V3 অৰ্থাৎ পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল। চিং মানে গান গোৱা বুজায়, আৰু V2 হ'ল চেং আৰু V3 হ'ল চাং। এনেকুৱা ধৰণৰ আৰু বহুত ভাৰ্ব আছে, বহুত কামক বুজায়, বহুত ভাৰ্ব আছে। সেই ভাৰ্ববোৰৰ লিষ্ট পাবলৈ হ'লে তলত কমেণ্ট কৰি জনাওক। নম্বৰ 5 এডভাৰ্বছ মানে হ'ল ক্ৰিয়া বিশেষণ। যেনেকুৱা এডজেক্টিভে গুণ বা দোষক বুজাইছিল, ঠিক তেনেকৈ এডভাৰ্বে গুণ বা দোষকে বুজায়, কিন্তু এইবোৰ ভাৰ্বক বৰ্ণনা কৰে। বিশেষকৈ এইবোৰ ly শব্দৰে আৰম্ভ মানে শেষ হয়, শেষত ly শব্দ থাকে। যিবোৰ বাক্যৰ শেষত মানে শব্দৰ শেষত বিশেষকৈ ly শব্দ থাকে, সেইবোৰক
মানে সেইবোৰ গুণ বা দোষ বুজোৱা হ'ব লাগিব আৰু সেইবোৰ শব্দক এডভাৰ্ব বুলি কোৱা হয় যেনেকৈ কাইণ্ড কাইণ্ড মানে হ'ল মৰম বা দয়া আৰু কাইণ্ডলি মানে দয়ালুভাৱে ৱেল লেটলি কুইকলি বেডলি তো এইকেইটা শব্দত যে লিৰে শেষ হৈছে লিৰে শেষ হোৱা সাধাৰণ বাক্যবোৰকে এডভাৰ্বত ধৰা হয় নম্বৰ 6 প্ৰিপজিশ্যন বা অব্যয় অসমীয়াত যাক অব্যয় বুলি কোৱা হয় প্ৰিপজিশ্যন নাউন নাইবা প্ৰনাউনৰ আগত বহে ঠিক আগত বহে বহি সেইটোক আন এটা ভাগৰ লগত সংযোগ কৰে সংযোগ কৰি সম্পূৰ্ণ এটা অৰ্থ প্ৰকাশ হোৱাকৈ বাক্য হৈ যায় ফৰ এক্সাম্পল আই এম চিটিং মই বহি আছোঁ এ বেঞ্চ বেঞ্চ মানে হ'ল বেঞ্চ তো বেঞ্চ এটা হ'ল নাউন এই নাউনৰ আগত এটা প্ৰিপজিশ্যন বহিব আৰু প্ৰিপজিশ্যনটো অন বহিব আই এম চিটিং মই বহি আছোঁ অন এ বেঞ্চ এটা বেঞ্চৰ ওপৰত মানে মই এটা বেঞ্চৰ ওপৰত বহি আছোঁ তো বাকী প্ৰিপজিশ্যনছবোৰ হ'ল কনজাংশ্যন কনজাংশ্যনক সংযোজক অব্যয় বুলি কোৱা হয় এই কনজাংশ্যন হ'ল এনেকুৱা শব্দবোৰ যিবোৰ শব্দই দুটা শব্দ নাইবা দুটা বাক্যক সংযোগ কৰে একেলগ কৰে আৰু একেলগ কৰি সম্পূৰ্ণ এটা অৰ্থ প্ৰকাশ হোৱাকৈ বাক্য হৈ যায় তো এই কনজাংশ্যনবোৰ হ'ল এণ্ড বাট ইফ এটচেট্ৰা এটচেট্ৰা আৰু আছে তো ফৰ এক্সাম্পল আই লাইক মিল্ক মই গাখীৰ ভাল পাওঁ এণ্ড কফি আৰু কফি ভাল পাওঁ ইয়াতে এণ্ড শব্দটোৱে দুটা শব্দক মিল্ক আৰু কফিক মোৰ পচন্দৰ লগত সংযোগ কৰিছে এইবোৰে হ'ল কনজাংশ্যন নম্বৰ 8 ইণ্টাৰজেকশ্যন ইণ্টাৰজেকশ্যনছ হ'ল ভাৱবোধক অব্যয় থ্ৰু হুইচ হিউমেন এক্সপ্ৰেছেছ দেয়াৰ ফিলিংছ এক্সপ্ৰেছেছ দেয়াৰ এক্সপ্ৰেশ্যনছ লাইক হুৰ্ৰা এলাছ উপছ তো মানুহে যেতিয়া বহুত বেছি আনন্দ থাকে তেতিয়া হুৰ্ৰা শব্দটো ইউজ কৰি বা ব্যৱহাৰ কৰি মানুহে নিজৰ এক্সপ্ৰেশ্যনখিনি প্ৰকাশ কৰে নিজৰ আনন্দখিনি প্ৰকাশ কৰে আৰু এলাছ মানুহে যেতিয়া অতিকৈ বেছি দুখত থাকে তেতিয়া মানুহে এলাছ হায়ে শব্দটো কৈ নিজৰ দুখখিনি প্ৰকাশ কৰে যেতিয়া মানে অলপ দুখী বা কনফিউজন হয় বুলি কয় ওপছ কিবা আঘাত পালে কয় নাইবা নাইবা বুলিও ক'ব পাৰে কেতিয়াবা এইবোৰ হ'ল ইণ্টাৰজেকশ্যন তো এনেকুৱা ধৰণৰ আৰু ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক থেংক ইউ ফৰ ৱাচিং